ব্যক্তিসকল সখী শিল্পীসকলৰ মা দেউতা অভিভাৱকসকল মোৰ পাৰ্টনাৰ ৰজনসকল অনন্ত শৰ্মাদেৱ আৰু স্বৰ্গীয় ঋষিকেশ গোস্বামী বুলি কৈছিলোঁ এইকাৰণে কিন্তু মই তাক ঋষিকেশ বুলি মানে ঋষি তই বুলি মানে আৰু অলপ আগতে ঋষিক মই কৈছোঁ যে আমাৰ নাটমণ্ডলৰ পৰা নিতুল মেধিয়ে বহুকেইখন নাটক লিখিছে পাব্লিছ কৰিব পৰা নাই টকাৰ অভাৱত শিশু নেটৰ জৰিয়তে কেইখনমান নাটক অন্তত তেওঁ যেন প্ৰচাৰ কৰি দিয়ে তেওঁটো আমাৰ অনুৰোধ থাকে শিশু নাট লিখাটোও বৰ কঠিন কৰাটোও কঠিন সৰু সৰু ল'ৰা ছোৱালীবিলাকক তেওঁলোকৰ কেৰেক্টাৰবিলাক ডাঙৰবিলাককে তাৰমানে বুজাই দিলেও মানে বহুত বাৰ শিকাব লাগে সৰু ল'ৰা ছোৱালীবিলাকক তেওঁলোকৰ কেৰেক্টাৰবিলাক যে কেনেকৈ শিকাই নিতুল মেধিয়ে উপযুক্ত কৰি এদিন এই মঞ্চত পৰিৱেশন কৰিবলৈ উলিয়াই দিয়ে সেইটো এটা ধন্যবাদৰ পাত্ৰ।